যার ওচৰত দেখুৱাবলৈ একো নাথাকে সি সদায় আপোনাক নিজৰ অগাধ দেখুৱাই যাব পাৰে। সেইবাবে জীৱনত কেতিয়াও কাকো ইমান মহত্ব দিব নালাগে যে তেওঁ আপোনাৰ মুখৰ হাঁহিটোৱে লৈ গুচি যায়। যিসকল লোকে নিজৰ জীৱনত নিজতকৈ আনৰ বাবে বেছি চিন্তা কৰে সেইসকলৰ জীৱনৰ বাবে চিন্তা কৰা কোনো ব্যক্তি নাথাকে। সেইবাবে এইটো কথা সদায় মনত ৰাখিব যে মিছা কথাত যিসকল লোকে আপোনাক বাহ বাহ দিব সেইসকলে এদিন আপোনাৰ জীৱন ধ্বংস কৰিব। সেইবাবে জীৱনত নিমৰ দৰে যিসকলে তিতা জ্ঞান দিয়ে সেইসকলকে সদায় ভাল বন্ধু বনাওক, কাৰণ ইতিহাস সাক্ষী আছে যে পোক সদায় মিঠা বস্তুতহে পৰে। জীৱনটোৱে যদি আপোনাক দুখতকৈ বেছি দুখ দিছে তেনেহ'লে আপুনি এটা কথা মনত ৰাখক যে আপোনাক জীৱনটোৱে সফলতা দিবলৈ গৈ আছে। যিদিনাখনলৈকে আপুনি আপোনাৰ আটাইতকৈ ভয় লগা কামটোৰ মুখামুখি হ'ব নোৱাৰে সেইদিনাখনলৈকে আপোনাৰ গাত থকা আটাইতকৈ ডাঙৰ শক্তিটোৰ বিষয়ে আপুনি জানিব নোৱাৰে। আৰু সেইবাবে জীৱনত লাগিলে যিমানেই ডাঙৰ সমস্যা নাহক কিয় কেতিয়াও নিজৰ আত্মবিশ্বাস শেষ হ'বলৈ নিদিব। যিদৰে এটা ছাতিয়ে বৰষুণ কেতিয়াও ৰখাব নোৱাৰে কিন্তু বৰষুণত থিয় হোৱাৰ সাহস দিয়ে, ঠিক সেইদৰে আত্মবিশ্বাসে আপোনাক সফল হোৱাৰ গেৰাণ্টি কেতিয়াও নিদিয়ে কিন্তু জীৱনৰ যুদ্ধত হাৰি নোযোৱাৰ এটা অনুপ্ৰেৰণা দিব। যদি আপুনি সুখ বিচাৰি ফুৰিছে তেনেহ'লে এইটো কথা খুব ভালকৈ বুজি লওক, পৃথিৱীৰ আটাইতকৈ বেছি সুখ সেই কামটো কৰিহে পাব যিটো কামৰ কথা মানুহে আপোনাক কয় যে আপুনি কৰিব নোৱাৰে। যদি জীৱনত সদায় সুখী থাকিব বিচাৰিছে আৰু সদায় আগবাঢ়িব বিচাৰিছে তেনেহ'লে মানুহৰ কথা অন্তৰত লোৱাটো বন্ধ কৰি দিয়ক আৰু সদায় নিজৰ খংটোক নিজৰ হাতত ৰাখিবলৈ চেষ্টা কৰক, কাৰণ যিদৰে হিলি থকা পানীত কেতিয়াও নিজৰ প্ৰতিবিম্বটোক ভালকৈ দেখা নাযায় তেনেকৈ খং উঠি থকা মুহূৰ্তটো সঁচা কথাটো আপুনি দেখিব নোৱাৰে। আমি জীৱনত আটাইতকৈ বেছি বিফল হোৱাৰ কাৰণ হৈ গ'ল আমাৰ এটা ভুল সিদ্ধান্ত, আৰু আমি ভুল সিদ্ধান্ত তেতিয়া লওঁ যেতিয়া আমি আটাইতকৈ বেছি দুখত থাকোঁ নতুবা আটাইতকৈ বেছি খঙত থাকোঁ। সেইবাবে এইকেইটা কথা সদায় মনত ৰাখিব, কেতিয়াও কোনো সিদ্ধান্ত নল'ব যেতিয়া আপুনি বহুত দুখত থাকে, কেতিয়াও কাকো প্ৰতিশ্ৰুতি নিদিব যেতিয়া আপুনি বহুত ফূৰ্তিত থাকে, আৰু কেতিয়াও কাকো উত্তৰ নিদিব যেতিয়া আপুনি খঙত থাকে। যেতিয়াই যিকোনো সমস্যাত আপুনি পৰিব তেতিয়া সদায় শান্ত হৈ ভাবি চিন্তিহে এটা সিদ্ধান্ত ল'ব, কাৰণ আপোনাৰ এটা সিদ্ধান্তই আপোনাক আহিব লগা ভৱিষ্যতটোৰ নিৰ্ধাৰণ কৰিব। বন্ধুসকল, ভিডিঅ'টোৰ শেষত এটা কথাই ক'বলৈ বিচাৰিম যে মানি ল'লোঁ যে জীৱনত ছাকচেছ হোৱাটো বহুত বেছি জৰুৰী, মানি লৈছোঁ যে জীৱনটোত সকলো বস্তু পোৱাটো বহুত জৰুৰী, কিন্তু তাতোতকৈও বেছি জৰুৰী যে আপুনি যাতে জীৱনটোত উপভোগ কৰিব পাৰে, জীৱনটোক যাতে আপুনি প্ৰতিটো পলৰ সৈতে প্ৰতিটো সুখৰ অনুভূতিৰ সৈতে জীয়াই থাকিব পাৰে। এখন শ্মশানৰ বাহিৰত লিখা আছিল, তোৰ লক্ষ্যটোতো ইয়াতে আছিল, মাত্ৰ গোটেই জীৱনটো গুচি গ'ল ইয়ালে আহোঁতে আহোঁতে, কি পালি তই এই দুনিয়াখনত আহি, কাৰণ শেষত তোৰ আপোনখিনিয়ে তোক জ্বলাই থৈ গুচি গ'ল। আমি জীৱনত বিফল হ'লোঁ, আমাক কোনোবাই জীৱনকালত বহুত বেছিকৈ বিশ্বাসঘাতকতা কৰিলে, আমি বহুত দুখ পালোঁ, এই সৰু সৰু কথাবোৰক লৈ আমি ইমান বেছি ব্যস্ত হৈ পৰোঁ যে আমি এইটো কথা পাহৰি যাওঁ পৃথিৱীৰ কোনো বস্তুৱেই কোনো ঘটনাই আমাৰ জীৱনটোতকৈ ডাঙৰ কেতিয়াও হ'ব নোৱাৰে। কিন্তু যদি সেই দুখখিনিক পাহৰি আপুনি আগুৱাই যাব পাৰে তেনেহ'লে হয়তো আপুনি সেই সকলোবোৰ পাই যাব যিবোৰ আপুনি হেৰুৱাই পেলাইছিল। কিন্তু যদি সেই দুখটোকো লগত লৈ আগবাঢ়ি যায় তেনেহ'লে জীৱনৰ বাকী সময়খিনিও আপুনি নিজৰ হাতেৰে নিজে নষ্ট কৰি পেলাব। মানি ল'লোঁ আপুনি কাৰো ভাগ্য নিৰ্ণয় কৰিব নোৱাৰে কিন্তু কাৰোবাৰ প্ৰেৰণা বনি তেওঁৰ ভাগ্যখন তেওঁক নিৰ্ণয় কৰাত নিশ্চয় সহায় কৰিব পাৰে। সেইবাবে
যদি জীৱনত কেতিয়াবা সুবিধা পায় তেনেহ'লে সাৰথি বনক, স্বাৰ্থপৰ নহয়। এটা কথা মানি ল'লোঁ যে জীৱনৰ ৰাস্তা কেতিয়াও সহজ নহয়, কিন্তু হাঁহি হাঁহি আগবাঢ়ি যোৱাটো কঠিন নহয়। প্ৰতিটো সফলতাত আপোনাৰ নাম থাকিব, প্ৰতিটো খোজতে আপোনাক চালাম ঠুকিব। মাত্ৰ অপেক্ষা কৰি যাওক সেই সময়খিনিলৈ যিখিনি সময়ত সময়ো আপোনাৰ গোলাম বনিব। বন্ধুসকল, এই কথাখিনি শুনোতে হয়তো বহুতো সহজ আৰু কাল্পনিক লাগিছে, কিন্তু মোক বিশ্বাস কৰক, এই কথাখিনিক যদি শুদ্ধ অন্তৰেৰে নিজৰ জীৱনৰ লগত মিলাই চলিবলৈ আৰম্ভ কৰে তেনেহ'লে আপোনাৰ জীৱনটোত এটা বহুত ডাঙৰ চেঞ্জেছ আহিব। যদি এই ভিডিঅ'টোত কোৱা কথাখিনিৰ সৈতে আপুনি একমত, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু চেনেলত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো এতিয়াই প্ৰেছ কৰি থওক, যাতে মোৰ নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপুনি পাব পাৰে। আৰু আপোনাৰ যোগাত্মক মনটোৰ সৈতে আপোনাৰ লক্ষ্যৰ ফালে আগবাঢ়ি যাওক। মই লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে চাই থাকক পিএছ এস্পাইৰিং ফিল্মছ, যিটোৱে আপোনাৰ মনটোক যোগাত্মক কৰি ৰখাত সহায় কৰিব।